Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিচ কৰি আছে। আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে ইংৰাজী বাক্য। আহক আমি সকলোৱে মিলি ইংৰাজী প্ৰেক্টিচ কৰোঁ। আৰু এটা ৰিকুৱেষ্ট, যদি আপুনি এইটো চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে নিশ্চয় ভিডিঅ'টোত এটা লাইক কৰি দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। ধন্যবাদ। I am facing problems one after another. মই এটাৰ পিছত এটা সমস্যাৰ সন্মুখীন হৈ আছো। I am facing problems one after another. As far as I know. যিমান দূৰ মই জানো। As far as I know. যিমান দূৰ মই জানো। May I sit with you? মই তোমাৰ লগত বহিব পাৰোঁনে? May I sit with you? মই তোমাৰ লগত বহিব পাৰোঁনে? I have seen her while coming. মই অহাৰ সময়ত তাইক দেখিছোঁ। I have seen her while coming. মই অহাৰ সময়ত তাইক দেখিছোঁ। It may be rain today. আজি বৰষুণ হ'ব পাৰে। It may be rain today. আজি বৰষুণ হ'ব পাৰে। The store may be closed at 9 p.m. দোকানখন ৰাতি 9টা বজাত বন্ধ হ'ব পাৰে। The store may be closed at 9 p.m. He may be doing work now. তেওঁ কিজানি এতিয়া কাম কৰি আছে। He may be doing work now. তেওঁ এতিয়া কিজানি কাম কৰি আছে। She may be thinking about you. তাই কিজানি আপোনাৰ কথা ভাবি আছে। She may be thinking about you. তাই কিজানি আপোনাৰ কথা ভাবি আছে। What do you want to say? তুমি কি ক'ব বিচাৰিছা? What do you want to say? তুমি কি ক'ব বিচাৰিছা? We all are in the class. আমি সকলোৱে শ্ৰেণীত আছো। We all are in the class. আমি সকলোৱে শ্ৰেণীত আছো। I am learning English. মই ইংৰাজী শিকি আছো। I am learning English. মই ইংৰাজী শিকি আছো। I am learning English from digital school. মই ডিজিটেল স্কুলৰ পৰা ইংৰাজী শিকি আছো। I am learning English from digital school. Are you doing anything? তুমি কিবা কৰি আছানে? Are you doing anything? তুমি কিবা কৰি আছানে? Is he your friend? তেওঁ আপোনাৰ বন্ধুনে? Is he your friend? তেওঁ আপোনাৰ বন্ধুনে? No, he is not my friend. নহয়, তেওঁ মোৰ বন্ধু নহয়। No, he is not my friend. নহয়, তেওঁ মোৰ বন্ধু নহয়। My college is 4 kilometers far from
home. মোৰ কলেজ ঘৰৰ পৰা 4 কিলোমিটাৰ দূৰ. My college is 4 kilometers far from home. The market is 2 kilometers far from here. ইয়াৰ পৰা বজাৰ 2 কিলোমিটাৰ দূৰ. The market is 2 kilometers far from here. Were you busy yesterday? আপুনি যোৱাকালি ব্যস্ত আছিল নে? Were you busy yesterday? What are you doing? তুমি কি কৰি আছা? What are you doing? তুমি কি কৰি আছা? What are you saying? তুমি কি কৈ আছা? What are you saying? তুমি কি কৈ আছা? Where she is going? তাই ক'ত গৈ আছে? Where she is going? তাই ক'ত গৈ আছে? Where does she live? তাই ক'ত থাকে? Where does she live? তাই ক'ত থাকে? I will try again. মই আকৌ চেষ্টা কৰিম. I will try again. মই আকৌ চেষ্টা কৰিম. Ram is going to outside. ৰামে বাহিৰত গৈ আছে. Ram is going to outside. ৰামে বাহিৰত গৈ আছে. I went there yesterday. মই যোৱাকালি তাত গৈছিলো. I went there yesterday. মই যোৱাকালি তাত গৈছিলো. I will be free after 5 p.m. মই সন্ধিয়া 5 বজাৰ পিছত মুক্ত হ'ম. I will be free after 5 p.m. মই সন্ধিয়া 5 বজাৰ পিছত মুক্ত হ'ম. I will go there at evening time. মই তাত সন্ধিয়াৰ সময়ত যাম. I will go there at evening time. মই তাত সন্ধিয়াৰ সময়ত যাম. Don't cross your limit. সীমা পাৰ নকৰিবা. Don't cross your limit. সীমা পাৰ নকৰিবা. Don't make me angry. মোৰ খং নুঠাবা. Don't make me angry. মোৰ খং নুঠাবা.